Please ask your children to exercise, because once they do body weight exercises or weight training, the peak bone mass is formed now. This is the time you will build up their bones, and that the reaches its peak at 16 to 18 starts from around 8 years. মানে এইটো তুমি এই শব্দটো তুমি মানে মিলাব খুজিছা নেকি যে पूजा भी करता हूँ, इबादत भी करता हूँ, कहीं ईश्वर ना बन जाऊँ इसलिए पाप भी करता हूँ. गलत सवाल कोई नहीं बोलेगा वो क्या करके सबसे अच्छा पाता है. Nobody will tell you that. Let that die with that person. নমস্কাৰ, আজি আমাৰ গেষ্ট ডক্টৰ নীলিম ডেকা, সিনিয়ৰ অৰ্থোপেডিক সাৰ্জন. তেওঁৰ পৰা আজি আমি কিছুমান ইম্পৰ্টেণ্ট টিপছ জানিব ট্ৰাই কৰিম. আফটাৰ এক্সাৰচাইজ কিছুমান মানুহৰ স্লিপ ডিস্ক, মে বি শোল্ডাৰ ইঞ্জুৰি, নি পেইন এনেকুৱা হৈ থাকে. চ' সেইবোৰৰ পৰা কেনেকৈ প্ৰিভেনশ্যন কৰিব পাৰি, কেনেকুৱা অৰ্থোপেডিক প্ৰব্লেম থাকিলে কি এক্সাৰচাইজ এভইড কৰিব লাগে, কি এক্সাৰচাইজ কৰিব নালাগে, সৰু ল'ৰা ছোৱালীৰ কাৰণে ৱেইট ট্ৰেইনিং কৰিব লাগে নে নাই, সেইখিনি বিষয়ে আজি তেওঁৰ পৰা জানিব বিচাৰিম. তেওঁৰ ফিটনেছ জাৰ্নি গোটেইখিনি আজি আমি তেওঁৰ পৰা জানিব ট্ৰাই কৰিম. চ' আহক আজিৰ কনভাৰ্চেশ্যনখিনি ষ্টাৰ্ট কৰোঁ. ছাৰ, থেংক ইউ ছ' মাছ ফৰ জইনিং আছ ইন আৱাৰ FFA পডকাষ্ট. সঁচাকৈ বহুত ভাল লাগিল আপুনি. থেংক ইউ কমল, তুমি মোক ইনভাইট কৰাৰ কাৰণে ফিটনেছ একাডেমিত, তোমালোকৰ প্ৰ' একাডেমিত বহুত ভাল লাগিলে. মই আগতেও পাইছোঁ তোমাৰ এইবিলাক মই বেলেগৰ মুখতো শুনিছোঁ তোমালোকে যে বহুত ষ্টুডেণ্টক হেল্প কৰি থাকা, মানে কিবা স্কলাৰশ্বিপো আছে তোমালোকৰ বহুত ভাল লাগিলে. থেংকছ ফৰ ইনভাইটিং মি. চ' আজি আমি বহুতখিনি কথা জানিব পাৰিম ছাৰ, আপোনাৰ পৰা শিকিব পাৰিম. যেনেকৈ এজন মানুহ জিমত আহি পেলাই এক্সাৰচাইজ কৰাৰ পিছত বহুতখিনি ইঞ্জুৰি হয়. অলৰেডি আপোনালোক বহুত কেছ পাই চাগে তেনেকুৱা, হয়নে? চ' সেইবোৰ মানুহে উইদাউট ইঞ্জুৰি ট্ৰেইনিং কৰিব পাৰে বা ইঞ্জুৰি হোৱাৰ পিছত কেনেকৈ ছেফলি নিজক প্ৰিভেণ্ট কৰিব পাৰে, সেইখিনি আমি জানিব ট্ৰাই কৰিম. বাট আমি ষ্টাৰ্টিং সেইখিনি এটা কথা কৈ দিওঁ কমল, তুমিওতো এইটোত বাচ্চা হয়, ইমান শিকালা, ইমান ট্ৰেইন কৰিলা. আমি যেতিয়া জিমত কৰোঁ আমি তোমালোককে সুধোঁ মাজে মাজে যে এইটো এনেকুৱা কেনেকুৱা, কি হয় কি নহয়. আৰু এনিৱে ইটছ গোইং টু বি ইণ্টাৰেষ্টিং. তুমি সোধা, ইটছ এ লাৰ্ণিং এক্সপিৰিয়েঞ্চ, মিউচুৱেল. অলৰেডি মই ইন্ট্ৰডাকশ্যনত ক'লোঁ আপোনাৰ বিষয়ে যে আপুনি এজন ছিনিয়ৰ অৰ্থোপেডিক ছাৰ্জন হয়. চ' মেডিকেল ছায়েন্স ৰিলেটেড টু এক্সাৰচাইজ আমি কেনেকৈ কি ইম্প্ৰুভ কৰিব পাৰোঁ, সেইখিনি ছাৰ মেইন টপিকটো হ'ব. বাট তাৰ আগতে আমি আপোনাৰ ফিটনেছ জাৰ্নি, আপুনি সৰুতে কি খেলি ভাল পাইছিলে সেইবোৰ কথা আমি পাতিম. চ' ছাৰৰ জন্ম ক'ত আছিলে আপুনি? কমল, মোৰ জন্ম ডিব্ৰুগড়ত, তাৰপিছত কিন্তু মই পঢ়া শুনা আটাইখিনি মই তেজপুৰতে কৰিলোঁ. তাতেই মই মোৰ স্কুল কলেজ তাত শেষ কৰি আল্টিমেটলি মই ইয়াত মেডিকেল আহিলোঁ, গুৱাহাটী মেডিকেল কলেজত. তাৰপৰা মই গ্ৰেজুৱেশ্যন কৰিলোঁ. তাৰপিছত আকৌ ডিব্ৰুগড়ত গৈ পষ্ট গ্ৰেজুৱেশ্যন কৰিলোঁ আছাম মেডিকেল কলেজ. তাৰপিছত মই কিছুমান হায়াৰ এডুকেশ্যন কৰিলোঁ, মই কিছুমান কৰ্চেছ কৰিলোঁ. মই এটা ফিটনেছ মানে এক্সাৰচাইজ মেডিচিনৰ ওপৰত এটা ইউনিভাৰ্চিটি অফ ৱেলছ UK, তাৰপৰা এটা পষ্ট গ্ৰেজুৱেট ডিপ্ল'মাও ল'লোঁ. তো সেনেকৈ এটা সংমিশ্ৰণ কৰি মই নিজকে মানে মই এতিয়া গুৱাহাটীতে বেছড, মই অৰ্থোপেডিক প্ৰেক্টিছ কৰোঁ. আৰু ছাৰৰ অৰ্গেনাইজেশ্যনবোৰৰ বিষয়ে অলপমান আপোনাৰ মুখৰ পৰা যদি. চ' মই দিছপুৰ পলিক্লিনিক এণ্ড হস্পিটেলছৰ শ্বেয়াৰ হোল্ডাৰৰ ডাইৰেক্টৰ, আৰু মোৰ ট্ৰিনিটাছ মেড হাৰ্বাৰ এণ্ড ডায়েগনষ্টিক হস্পিটেল আৰু ডায়েগনষ্টিক চেণ্টাৰ যিটো আছে সেইটো আমাৰ নিজৰ, মই নিজে কৰা. আৰু দিছপুৰ আল্ট্ৰাচাউণ্ড এণ্ড ইমেজিং চেণ্টাৰ বুলি এটাও আমাৰ চেণ্টাৰ আছে, সেইটো আমি স্বত্বাধিকাৰী. চ' এইখিনি বস্তুৱে আমাৰ আছে আৰু আমি সেইখিনি কাম কৰি থাকোঁ আৰু গোটেইখিনি দিনটো কামেই কৰি থাকোঁ. চ' ছাৰ, আপুনি সৰুতে ছাৰ কি স্পৰ্ট পাৰ্টিচিপেট কৰিছিলে বা খেলিছিলে বা ভাল পায় আপুনি খেলি পেলাই? কমল, মই ক্ৰিকেট খেলি বহুত ভাল পাইছিলোঁ সৰুতে. দেউতা মাৰ গালি খাইছিলোঁ খেলি থকাৰ কাৰণে, উপায় নাই, পঢ় বুলি কয়. আৰু অকণমান বেডমিণ্টন খেলিছিলোঁ. কলেজত আহি গুৱাহাটী মেডিকেল কলেজত আহি মই বক্সিং শিকিলোঁ. মই বক্সিং দিছপুৰ বক্সিং ক্লাবত আহি পেলাই প্ৰেক্টিছ কৰিলোঁ. সুবল বুলি ল'ৰা এজন আছিলে, তেওঁ এতিয়া SBত আছে পুলিচৰ, তেওঁ ট্ৰেইনাৰ আছিলে তেতিয়া তাত. আৰু সেইবিলাক ট্ৰেইনিং কৰি মই আমাৰ কলেজত মেডেল চেডেলো পালোঁ এবাৰ দুবাৰ. আপুনি মানে ৰানাৰ্ছ আপ, চেম্পিয়ন? মই চেম্পিয়ন হৈছিলোঁ মোৰ ৱেইট কেটেগৰীত. আৰু মই টাইকোৱাণ্ডো শিকিছিলোঁ তেজপুৰত. খুব বেছি পাৰ্চিউ নকৰিলোঁ, ব্লু বেল্টলৈকে ল'লোঁ আৰু তাৰপিছত নহ'ল. তাতে হিমান লহকৰ আছিল, অতুল লহকৰ, আমাৰ যে
এতিয়া যে তেওঁলোকৰ সেই ৰেষ্টুৰেণ্টখন আছে নহয় বৰ আছামিজ ফুড ৰেষ্টুৰেণ্টখন তেওঁ স্বত্বাধিকাৰী সিহঁতৰ আছিলে আমাৰ তেতিয়া ট্ৰেইনাৰ তাত আমাৰ সমবয়সৰ কিন্তু তেওঁলোক মাষ্টাৰ্ছ আছিলে আৰু তেতিয়া তেওঁলোক ব্লেক বেল্ট সো একচুৱেলি ছাৰ আজিকালি ল'ৰা ছোৱালীবিলাক আপুনি নিজে দেখিছে ইমান স্পৰ্ট বা কিবা এক্টিভিটিৰ লগত ইহঁতে ইনভলভ নহয় চ' আমাৰ মেইন মটিভটো হ'ল আমি কেনেকৈ সমাজত সেইটো এটা এৱাৰনেছ ক্ৰিয়েট কৰিব পাৰোঁ চ' যেনেকৈ আপুনি আপোনাৰ লাইফটো ইমান ধুনীয়াকৈ আপুনি মেইনটেইন কৰি চলি গৈ আছে উইথ ফিটনেছ এভৰিথিং চ' আপুনি সমাজত বা আমাৰ ইউথখিনিত আপুনি কেনেকৈ এনকাৰেজ কৰিব আপোনাৰ দুটামান মেছেজ দি পেলাই কমল মই এটা বস্তু কওঁ ফিটনেছ বস্তুটো নহয় এইটো তোমাৰ ভিতৰৰ পৰা আহিব লাগিব অ'কে যাৰ নাহে সি নিজকে ফ'ৰ্চ কৰিব লাগিব কাৰণ চব মানুহে এক্সাৰচাইজ কৰি ভাল নাপায় কিছুমান মানুহে মোৰ সমবয়সৰ মানুহে মোক কয় যে তই কেনেকৈ এক্সাৰচাইজ কৰ এক্সাৰচাইজ কৰিব পাৰি নেকি চ' এই চাইক'লজিটো থাকিলে অলপ দিগদাৰী হয় পুছ কৰা কিন্তু আজিৰ জেনেৰেশ্যনটোক মই ক'লোঁ আমাৰতো বাৰু যি হ'ল উই হেভ লিভড আৱাৰ লাইফ নেক্সট জেনেৰেশ্যনটোক মই এইটোৱে কৈছোঁ যে মেক ফিটনেছ এ পাৰ্ট অফ ইয়ৰ লাইফ যিমানে পঢ়ি পিঠিৰ কোজ ওলাই নাযাওক মই মোৰ ল'ৰাটোক কওঁ যে হাঞ্চবেক হৈ গ'লেও তোৰ ফিটনেছ নেৰিবি কিন্তু সদায় 10 মিনিট হ'লেও মই এক্সাৰচাইজ কৰিব কওঁ সপ্তাহটোত 3 দিন হ'লেও মই তাক অলপ এঘণ্টামানৰ এটা এক্সাৰচাইজ কৰিব ট্ৰাই কৰোঁ মই তাৰ ফ্ৰেণ্ডছবিলাককো কওঁ চ' মই যিমান পেৰেণ্টছ মোৰ তাত আহে মই চবকে এনকাৰেজ কৰোঁ যে মানে অল ৱৰ্ক এণ্ড ন' প্লে মেক্স জেক এ ডাল বয় বুলি এটা সৰুতে পঢ়িছিলোঁ এই বস্তুটো আজিৰ দিনত কিন্তু ইয়াৰ ছিগনিফিকেঞ্চটো বেছি ইয়াৰ মহত্ব আৰু বেছি হৈ গৈছে কাৰণ আজিকালি ইণ্টাৰনেটৰ পৰা অহাৰ পৰা চব ষ্টুডেণ্টছবিলাক most of the time they are glued to mobile screens বা laptop screens আৰু this causes a lot of disability বহুত disability আহে সিহঁতৰ বহুত young students পাওঁ মই they are having already bony deformity spinot সিহঁতৰ bony changes আহি যায় কঁকালত bony changes আহি যায় spondylosis it is not that তোমাৰ just এটা physiological temporary changes আহিছে এইটো পঢ়ি থকাৰ কাৰণে মোৰ তাত এনেকুৱা পেচেণ্ট আহে যাৰ bony পুৰা changes আহি গৈছে spondylosisৰ change class 9-10ত Imagine he has to live another 80 to 90 years. কেনেকৈ লিভ কৰিব এতিয়াতো সেইটো মোবাইলত চাই কিবা কিবি কৰি সেইখনেই ৱৰ্ল্ড এখন বুলি ভাবি লৈছে পৃথিৱীখন এইখন আজিকালি ছ'চিয়েলাইজিং নাই মানে স্পৰ্টছ ক্লাবছ নাই কমি গ'ল ফিল্ডছ নাই ফুটবল ফিল্ডছ আগতে ক্ৰিকেট ফিল্ডছ প্ৰতিটো গলিত প্ৰতিটো মানে নুকাত এইবিলাকত আছিল চবতে প্ৰতিটো বাইলেণ্ডত এটাখন ফিল্ড থাকিছিল আমাৰ দিনত সকলো ল'ৰা ছোৱালী ওলাই আহে 3টা বাজিল চব ঘৰৰ পৰা ওলাই আহিল ইটোৱে সিটোৱে মাতিলে বল যাওঁ কৰিব একো নাছিলে ফিল্ডত গৈ খেলি থাকিছিল চ' ডেট ৰিয়েলি ৱাজ ভেৰি হলিষ্টিক এপ্ৰ'চ টু গুড হেল্থ এণ্ড ষ্টাডিজ এণ্ড বিল্ডিং আপ অফ ছ'চিয়েল স্কিলছ আমি খুব সমাজৰ ফ্ৰেণ্ডছবিলাকৰ লগত মিক্স আপ কৰিছিলোঁ কমিউনিকেশ্যন স্কিলছবিলাক আমি শিকিছিলোঁ লাইফ স্কিলছ শিকিছিলোঁ আজিকালি সেই বস্তুবিলাক খুব ডিপ্ৰাইভড হ'ল ষ্টুডেণ্টছবিলাক ছ'চিয়েল মিডিয়া তাত সোমাই গ'ল তাৰ ইণ্টাৰেষ্টৰ বস্তুখিনি চাবহি আমি যেতিয়া এটা সমাজত 20টা ল'ৰাৰ লগত খেলিব গৈছিলোঁ 20জন মানুহৰ ইণ্টাৰেকশ্যনছ আৰু তাৰ ব্ৰেইন থটছটো আমাক ইনফ্লুৱেঞ্চ কৰিছিলে তাত বেয়াও থাকিছিলে ভালো থাকিছিলে লাইফ স্কিলছবিলাক শিকিছিলোঁ দুনিয়াদাৰী কেনেকৈ কৰিব লাগে শিকিছিলোঁ সংঘৰ্ষ কেনেকৈ কৰি পেলাই ওলাই আহিব লাগিব শিকিছিলোঁ দিজ ৱেৰ অল বিগ লেচনছ উইচ উই লাৰ্ণ ফ্ৰম দ্য প্লেয়িং ফিল্ডছ সৰুতে খেলোঁতে বহুত শিকিছোঁ পঢ়িছোঁ সেইটো বেলেগ কথা কেইখনমান কিতাপ পঢ়িছোঁ এটা ষ্ট্ৰীমত একাডেমিক গেইন হৈছে সেইটোৱে মই মোৰ লাইভলিহুডটো আৰ্ণ কৰিছোঁ কিন্তু লাইফ স্কিলছ জীৱনটো আগবঢ়াই যাবৰ কাৰণে সমাজখনত তোমাৰ যিখিনি জেগাত তোমাৰ যিখিনি স্কিলছ লাগিব সেইখিনিতো লাইফ স্কিলছটো লাইফৰ পৰাই আহিব ন চ' ছাৰ আমাৰ দৰ্শক যোনে চাই আছে মে বি গাৰ্জিয়ান মে বি ষ্টুডেণ্টবোৰো চাই আছে হয় চ' তেওঁলোকৰ এইটো প্ৰব্লেম যোনটো আপুনি ক'লে যে CRI কম্পিউটাৰ ৰিলেটেড ইঞ্জুৰিজ বা যোনটো এনাটমিকেল চেঞ্জেছ আহি যায় সেইখিনি তেওঁলোক কেনেকৈ চেঞ্জ কৰিব পাৰে নিজক হাউ টু প্ৰিভেণ্ট ফ্ৰম দিছ প্ৰব্লেম চোৱা দিছ হেজ বিকাম এ কাইণ্ড অফ এডিকশ্যন কিছুমানৰ কাৰণে দে আৰ ৰেজিষ্টেণ্ট টু এডভাইচ বহুত পেৰেণ্টছ মোৰ তাত আহে যে মই মোবাইল ভাঙি দিলোঁ নাই কাম নহ'ল আকৌ লয় চ' যিটো সেইটো পৰ্যায়ত যায়গৈ নহয় দে উইল নিড কাউন্সেলিং ফ্ৰম চাইক'লজিষ্ট অৰ চাইকিয়াট্ৰিষ্ট
they need to be counseled properly. অলপ সময় উলিয়াই লৈ সদায় পেৰেণ্টছে তেওঁলোকক কাউন্সেলিং ছেশ্যনছৰ কাৰণে নিব লাগে ওকে ইউ কেনট ইগনোৰ দিছ পাৰ্ট বিকজ ইয়াৰ যিটো স্পিন অফছ ইয়াৰ যিটো মানে আফটাৰ এফেক্টছ হ'ব মে বি ৱেন হি গ্ৰ'জ আপ এট দ্য এজ অফ 40-45 তাৰ যিখিনি ডিজেবিলিটিজ আহিব হি উইল নট বি এবল টু ছাষ্টেইন হিজ লাইফ তেতিয়া কিন্তু সি পেৰেণ্টছক দুখিব যে মইতো সৰু আছিলোঁ তহঁতে মোক কেলৈ গাইড নকৰোঁ তহঁতে মোক কেলৈ নিনিলি তোমালোকে মোক ডক্টৰৰ ওচৰত কেলৈ নিনিলা আই ৱাজ উইথ মাই ফ্ৰেণ্ডছ আই ৱাজ আণ্ডাৰ পিয়াৰ প্ৰেছাৰ মই বহুত কাম নাজানাকৈ কৰি আছিলোঁ বাট ৱাই ইউ ডিড নট গাইড মি ডেট ইজ ওৱান চেপ্টাৰ ছেকেণ্ড যিখিনি ল'ৰা ছোৱালীক ইউ থিংক ডেট ইউ সিহঁতে তোমাৰ কথা শুনে পেৰেণ্টছৰ কথা শুনে এনকাৰেজ দেম মোটিভেট দেম ইনস্পায়াৰ দেম টু প্লে অৰ টু এক্সাৰচাইজ এট হোম মোৰ বহুত ফ্ৰেণ্ডছ আছে তেওঁলোকৰ ল'ৰা ছোৱালীক ঘৰত মাতি দিছে মানে কোচ ফিজিকেল ইনষ্ট্ৰাক্টৰ্ছ ঘৰত আহি এক্সাৰচাইজ কৰায় এটলিষ্ট উইকত যদি দুদিনো কৰে বহুতখিনি বেনিফিট আহে 40 মিনিটছৰ ছেশ্যন যদি দুটাও কৰি দিব পাৰে উইকত 2 to 3 অফ এক্টিভ ফিজিকেল এক্সাৰচাইজেছ ডেট উইল ৰিয়েলি ৰিভেম্প হিজ এণ্টায়াৰ ছিষ্টেম be it his circulatory systems, be it his respiratory systems, tar cardiovascular system, immunity systems, everything gets boosted up. Khub dhuniya eta effect hai. Ebilak to exercise or pisor benefits bilak there are volumes and volumes of books. Kintu in a nutshell, all systems will benefit from exercise, and this is the only thing you are doing for yourself, which will not benefit others. Selfish thing, do it for yourself. It will benefit you only. Members more each and every session jete teolok motivate no hoy tete etu moi apunar quotation to koru this is the only time you are spending for yourself. No one can get this benefit without yourself. Kamal yaar tu to बादशाह है इस फील्ड में please क्या एनकरेज किया था हम लोगों को उन दिनों में I am thankful to you. I mean those days when we were gymming in this gold gym, it was so much of fun. But and even you are our member till today. Yes. মই এটা বস্তু আহাটো অলপ কম হয় এতিয়া মানে মই ঘৰৰ ওচৰৰ জিম এটাত সময় পালে গুচি যাওঁ ওকে স্যার মই এটা বস্তু কিন্তু স্যার নোটিস কৰিছো আপুনি গোল্ড জিমৰ মেম্বাৰশ্বিপটো গোল্ড জিম গণেশগুৰিৰ মেম্বাৰশ্বিপটো আপোনাৰ মই এক্সপায়াৰি স্যাৰ কেতিয়াও দেখা নাই মানে মই ৰিনিউ কৰি থাকো what is the reason কাৰণ না সিক্ৰেট এটাই that I do not get demotivated. Okay. That gold gym always hangs there in front of my eyes যে মই যাম সময় পালে তাত কৰিম এতিয়াও মই কেতিয়াবা চান্স পালে আই ডেফিনেটলি কাম তুমি দেখিছা ঘৰৰ ওচৰত কেতিয়াবা আহিব নোৱাৰিলোঁ বা কেতিয়াবা ট্ৰেফিকৰ কাৰণে আহিব নোৱাৰিলোঁ ক'ৰবাত যাব নোৱাৰিলোঁ মই আহি যাওঁ চ' সেইখিনি তোমালোকে বহুত মটিভেটো কৰিলা কমল তেতিয়া সেইখিনি সময়ত ইট ৱাজ ৰিয়েলি আৰু বহুত মানে ভালো লাগিছিল নহয় গোল্ড জিমত আহি পেলাই তেতিয়া এটা গ্ৰুপ আছিলে আমাৰ ফ্ৰেণ্ডছ বহুত আছিলে তেতিয়া লাহে লাহে সিহঁতো কামে ব্যস্ত হৈ গ'ল তথাপিও চবেই কিন্তু অলপ ষ্টিক কৰিছে ইয়াত 80% হেভ ষ্টাক টু গোল্ড জিম আহি থাকে ভেৰি নাইচ সো স্যাৰ এইখিনি আপুনি একচুৱেলি সঁচাকৈ বহুত ধুনীয়া এটা আপুনি ইনপুট দিলে আমাৰ পেৰেণ্টছ আৰু ষ্টুডেণ্টবোৰৰ কাৰণে এণ্ড ইয়াতে মই আৰু এটা নতুন কুৱেশ্যন সুধিম সেইটো হ'ল যোনবোৰ ল'ৰা ছোৱালী জিমত যায় প্ৰেক্টিছ কৰে বাট কেতিয়াবা ইনজুৰ্ড হৈ যায় নিজৰ ইনজুৰ্ড কৰে চ' সেইবোৰ ইনজুৰিৰ পৰা বাচিবৰ কাৰণে তেওঁলোক কেনেকৈ ট্ৰেইনিং কৰিব লাগে বা ইনজুৰি হ'লে কি কৰিব লাগে সেইখিনি মই জানিব বিচাৰোঁ আপোনাৰ মুখৰ পৰা কমল ইয়াত এটা কথা কওঁ ইনজুৰি এণ্ড एक्सरसाइज एक सिक्के का दो पहलू है यू कैनॉट एक्सरसाइज विदाउट गेटिंग इंजर्ड केतियाबा নহয় কেতিয়াবা ক'বাত ফৰ্ম নাথাকিলে ৱাৰ্ম আপ ভালকৈ নাথাকিলে ইঞ্জুৰি হ'ব এতিয়া কথাটো হ'ল হাউ ডু ইউ ৰিয়েক্ট টু দ্যাট ইঞ্জুৰি হাউ ইউ প্ৰিভেণ্ট দ্যাট ইঞ্জুৰি এণ্ড হাউ ইউ ৰিহেব আফটাৰ দ্যাট ইঞ্জুৰি মেইনলি স্যাৰ মই অৰ্থপেডিক ইঞ্জুৰিবিলাকৰ কথা কৈছোঁ একচুৱেলি জাষ্ট নৰ্মেল সৰু মানুহে বহুতে কয় যে মানে এইবিলাক জিম চিম দাঙিলে লোহা দাঙিলে চাপৰ হৈ যাব সৰুতে এইজ দাঙিলে সেইবিলাক কথা একচুৱেলি কি তোমাক মই এটা বস্তু এক্সাম্পল দিছোঁ এটা ক'ৰবাত মই পাইছোঁ যে বাচ্চাটো পৰি যোৱাৰ ভয়ত তুমিতো তাক খোজ কাঢ়াব শিকোৱাটো বন্ধ নকৰা খোজ কাঢ়িবই দিবা পৰিলেও তাক খোজ কাঢ়িব দিব লাগিব ঠিক তেনেদৰে এক্সাৰচাইজো কৰিবই লাগিব তোমাৰ যদিও ইঞ্জুৰি হয় তুমি সেইখিনি বস্তু বাছি চাই পেলাই এক্সাৰচাইজখিনি কৰিব লাগিব তুমি মোক সুধিলা যে অৰ্থপেডিক ইঞ্জুৰিজ কি কমন হ'ব পাৰে নহয় জানো সেইটো সুধিছিলা
চোৱা কমল কি এক্সাৰচাইজ কৰিছে সেইটোৰ ওপৰত ডিপেণ্ড কৰিব যদি সি বেক এক্সাৰচাইজ কৰিছে তেখেতে বেক এক্সাৰচাইজ কৰিছে প্ৰপাৰ ৱাৰ্ম আপ যদি নহয় ডেডলিফ্ট ইজ এ ভেৰি ডেঞ্জাৰাছ এক্সাৰচাইজ ডেডলিফ্ট কৰাৰ সময়ত বহুতৰ পষ্টেৰিয়ৰ লংগিটিউডিনেল লিগামেণ্টৰ এনুলাৰ্ছ ফাইব্ৰছাছ সেইবিলাকৰ টিয়াৰ হয় বেকৰ ছাডেন পৰি যাব একদম জিমত উঠিব নোৱাৰা হৈ যায় ডিস্কৰো মানে আউটাৰ ৰিমটো ৰাপচাৰ হৈ যায় ৰাপচাৰ হৈ শ্লিপ ডিস্ক হয় চ' দিজ আৰ ভেৰি কমন ইঞ্জুৰিজ তুমি যদি বেক এক্সাৰচাইজ কৰা আৰু এটা বেয়া এক্সাৰচাইজ মানে নট বেয়া আই মিন ইফ ইউ ডু ইট ৰংলি I must correct myself. Squats, one of the best exercise for men and women, because that is the only muscle, the largest muscle group of our body. And if you work out on that muscles, you get two benefits. One is you burn more calories, and one is there is a surge of hormones in your body. This thigh muscles. Because we are stimulating more muscles. More muscles. Biggest muscle in our body is lower limb. So, for men, testosterone is the ultimate hormone. Yes. And the thigh muscles are going to get you that. Right. Okay. You can be in shape if you have good thighs. So thigh workouts are very important. So that is another chapter. Yeah. Go on. So, এতিয়া আপুনি যিবোৰ ল'ৰা ছোৱালীৰ কথা কৈছোঁ বা মে বি এডাল্ট পাৰ্চন তেওঁলোক বয়সস্থ মানুহ হ'ব পাৰে তেওঁলোক অৰ্থপেডিক প্ৰব্লেম থাকিলে তেওঁলোক কেনেকুৱা টাইপৰ এক্সাৰচাইজ এভইড কৰিব লাগে কেনেকুৱা টাইপৰ এক্সাৰচাইজ কৰিব লাগে ইয়াতে আপুনি অলপমান টিপছ Most common problem, elderly মানুহ back pain, knee pain. Yes. ঠিক আছে neck pain, shoulder pain, diabetic, hypothyroid, shoulder pain most common, knee pain, osteoarthritis, rheumatoid arthritis. ইয়াতে অলপমান মই আপোনাৰ ৰখাইছোঁ প্লিজ ডায়েবেটিক পেচেণ্টবোৰৰ মানে shoulder problem yes diabetes and hypothyroid. Yes. If you have these two diseases in you, these are lifestyle diseases anyway, don't be scared of that. Right. They are a part of life now, everybody has that. Right. Every 1 out of 2.5 maybe have thyroid and diabetic diseases. So anyways, what I was saying is these people are very vulnerable. I mean, they are very prone to shoulder pain. Periarthritis, shoulder, adhesive capsulitis, rotator cuff tendinitis, these are very common in this group of people. Yes, আমি পাই আছোঁ তেনেকুৱা পেচেণ্ট Yes, exactly. So for them, remember one thing, they always need to mobilize their joints. Yes. Stretch their joints. And they should not massage much. When you start exercises, first do warm-ups, mobilize your shoulder joint properly, do shoulder exercises, and then try to hit the gym with some exercises which gives you mobility in the shoulder joint. Like lateral raises when you do with very minimum weight. Or there are few exercises which my trainer does in me. I feel they really help. Hihote bahut kini help kore. The rotation arc. Yes. Tumala ki boli koa around the world. Okay. That exercise. Pura shoulder to je ghurabo lage with a small dumbbell plates. Yes. Those are the exercises. Ei shoulder pain thoka manu bilage khub koribo lage. মানে মোবিলিটি ড্ৰিল drill জইণ্টৰ কাৰণে yes, বহুত ইম্পৰ্টেণ্ট very সেইখিনি আমি important. অলৰেডি আমাৰ যিবোৰ ট্ৰেইনাৰ্ছ আহে ইহঁতক আমি ট্ৰেইন কৰাওঁ এণ্ড মেম্বাৰ্ছবোৰক আমি অলৰেডি সেইবোৰ কৰাওঁ তাৰে উপৰি চাব কিছুমান মানুহৰ ছাৰ হেৰি থাকে ফ্ৰজেন শোল্ডাৰ চ' Frozen shoulder is the advanced stage of this. yes Frozen shoulder hole initially he will not be able to do gym. He teo korile khub painful. And ultimately if you force him he will stop coming. okay He has to see an orthopedic surgeon. okay किसी के पास भी भेज दो उसको. He will do physiotherapy sessions for a few days. Some intra-articular injections also help. Joint of hitot kisman injections dibo pari, which is much. I mean, there is a taboo that these are steroid shots and it's going to cause you harm. It's absolutely not. okay There are limited doses which really helps you, and this is practiced all over the world. okay People do not take those injections and they suffer. I said no, go for it. Just at least 1 or 2 doses. Keep doing exercises, do physiotherapy, you will be fine. And once your pain decreases, tomar pain sen komi jay, you start gymming. exactly No more injections, no more massages, just exercise. right Then you get anchored to the gym. You feel, are etia to mor bahut better agotke. Agote moi koriboi nahisilu.
জিম নাহিছিলোঁ পেইন ইনিচিয়েলি অকণমান যদি তুমি সেইটো কমাই ল'ব পাৰা তাৰপিছত মানুহ আহি পেলাই নিজে তেওঁলোক কণ্টিনিউ কৰিব ইয়েছ ছাৰ মই ইয়াতে এটা বস্তু এড কৰোঁ মই এনেকুৱা বহুত মেম্বাৰ্ছ পাইছোঁ তেওঁলোকৰ ছাপ'জ মই আৰ্লি আৰ্থ্ৰাইটিছ ষ্টেজ বুলি নকওঁ মে বি ভেৰিয়াছ ৰিজনৰ কাৰণে তেওঁলোকৰ নি পেইন হয় মে বি শ্বল্ডাৰ পেইন হয় বাট মই তেওঁলোকৰ মোবিলিটি ড্ৰিলবোৰ কৰাৰ পিছত লাহে লাহে গ্ৰেজুৱেলি মই যেতিয়া তেওঁলোকৰ মাচেলবোৰ ছাৰ ষ্ট্ৰেংথেন কৰি দিওঁ তেতিয়া তেওঁলোকৰ এই জইণ্টৰ প্ৰব্লেমটো ছাৰ নোহোৱা হৈ যায় চ' মোক ইয়াতে আপুনি কাৰেক্ট কৰিব যদি মই ৰং মোৰ যি ধাৰণা মোৰ যি নলেজ যিখিনি মই শিকিছোঁ সেইখিনিৰ পৰা মই ফিল কৰিছোঁ ছাৰ কোনোবা এটা জইণ্ট are controlled by muscles যিকোনো joints are controlled by muscles so musclesবোৰ যেতিয়া weak হৈ যায় স্যাৰ after 30 বা 40s তেতিয়া মানুহৰ joints pain বা সেইবোৰ start হয় so if we able to strengthen without hurting their joints to strengthen those muscles তেতিয়া সাগে মানুহবোৰ bang on you have hit the bullseye मेरे जगह आ जा तू यार मैं तेरे जगह आता हूँ I'll tell you one thing Kamal you have rightly said এই যেটো কলা যে তুমি মাসেলৰ ষ্ট্ৰেংথটোৰ কাৰণে that is the ultimate truth for all these things yes মই স্যাৰ এনেকৈ বহুত মেম্বাৰক পালো so yes if you start training his muscles to build up the strength in the quadriceps hamstrings he will definitely improve gradually তুমি যদি হেখিনি স্টার্ট কৰি যোৱা 1.5 মাহ মান যদি তেওঁক পুশ কৰি কৰাব পাৰা you will know the time 1.5 মাহৰ বা 3 মাহৰ ভিতৰত তেওঁ লাহে লাহে ইমপ্ৰুভ কৰা আৰম্ভ কৰে but এই ইনিশিয়াল 3 মাহ মান you should try to avoid treadmills very true যেটো আপ স্লোপ কৰি বহুতে ট্ৰেডমিলস কৰে বা ডাউন স্লোপস কৰি প্লে কৰে হেতু তুমি এভয়েড কৰিব লাগে সাইক্লিং ইজ গুড আৰ্ক ট্ৰেইনাৰ ইজ গুড ক্ৰস ট্ৰেইনাৰ ইজ গুড but don't try to avoid the treadmills at least if you walk it's fine some of the habit jemon waru he treadmill nokorage I was a fanatic like that at one time I was just used to run in the treadmills like hell so common treadmill to jodi kore te walk koribo pare kintu baki ekhini koribo na lage ekhini koribo lage arc trainer cross trainer and muscle strengthening exercise to me jitu kola moi mur bahut patience ok je apuni first go gymot jodi gyme jay আপনি কোয়াড্রিসেপস এক্সটেনশন এক্সারসাইজটো কৰিব এইখিনি স্যার একদম রাইট কথা বাট ট্রেইনারে হসাকে জানিব লাগিব এটা বস্তু যে উইদাউট হার্টিং দেয়ার জয়েন্টস মেম্বারটো যদি এটা মুভমেন্ট কৰোতে সাপোজ এই মানুহজনৰ পেইন হৈ আছে যোনটো এক্সারসাইজ কৰায় হোৱাটএভাৰ ইট ইজ মে বি লেগ এক্সটেনশন মে বি লেগ কার্ল মে বি কাফ রেইজ যদি জয়েন্টত পেইন হয় তেতিয়া কিন্তু এভয়েড কৰিব লাগে মোৰ মতে এক্স্যাক্টলি ইফ আই এম নট ৰং ৰাইট ইফ ইটস একিউট ডোন্ট পুশ that acute stage has to go because if you push on that baribo right you have to take treatment first diminish the pain do physiotherapy sessions kisuman ever pain to come komile you start doing all these exercises strengthening exercise black arm ho koi dia ar jot pain to reproduce hoy should not go beyond that that is the stop point je yat ke push no koribo we follow it bahut trainer e young thake অলপ এনার্জেটিক থাকে এনথুসিয়াস্টিক থাকে সো দে ট্রাই টু নোয়িংলি আননোয়িংলি ইটস এ কাইন্ড অফ দ্যাট মোৰ ক্লায়েন্ট হয় পাৰিবই এক্সপেৰিমেন্টও কৰে অলপ মানে পুশ কৰি দিয়ে বেছিকে মই কওঁ আই উইল ৰিকুৱেষ্ট দেম কি লিমিট জাষ্ট ডু ইট উইদিন লিমিটস ইউ উইল হ্যাভ এ ফাইন গুড কিকিং ক্লায়েন্ট হু উইল ৰিয়েলি ডু গুড ইন দ্য কামিং টাইম এটা বস্তু স্যার মই সদায় কৰোঁ এণ্ড মোৰ আমাৰ ট্ৰেইনাৰবোৰ যোনে আহে চাৰ্টিফিকেশ্যন কৰিব মই সিহঁতক সদায় ছাজেষ্ট কৰোঁ এনি কাইণ্ড অফ ৰিলেটেড জইণ্ট পেইন সদায় ক্লায়েণ্টছক ক'ব লাগে যে তেওঁলোকৰ মেডিকেল হিষ্ট্ৰীটো কি তেওঁলোকৰ কিবা মেজৰ যদি ইছ্যু আছে ডক্টৰৰ লগত এবাৰ কনচাল্ট কৰক তাৰপিছত ডক্টৰৰ পৰা পাৰ্মিশ্যন লৈ পেলাইহে আপুনি জিম ষ্টাৰ্ট কৰক দিছ ইজ দ্য কাৰেক্ট ফৰ্ম অফ টেকনিক মে বি because Kamal I'll tell you one thing yes patient e jete manu ejone client e jete tomar history diye no je mur ghurai be careful before you induct him in the gym mur ghurai mu okoman khus kaile hanghatik bhagor lage I get fatigued very easily tomak ahi bahut client e ko tumi loge lage history lola tomar hypertension ase niki apnar diabetes ase niki jodi teo koy je duitai ase mur I have come for that যে মোৰ এইটা কন্ট্রোল হক
there you have to draw a line. Right. Don't get over enthusiastic and tell him कि अभी आ जाओ आप जिम हिट करो, ऐसा नहीं है. You have to take it slow. You have to send him to a medicine doctor, a cardiologist or a neurologist to get evaluations. Murghurani is a very important sign for some neurological disorders or cardiovascular disorders. Baki khini we can handle. Keteba spondylosis or karone hoy, keteba ENT problems or karone giddiness. Ei duta iman mane lethal no hoy. Kintu but the other two, they are very significant and you have to address them properly. Get a clearance from the respective doctor and then you induct in the gym. Okay. Because you should be able to guide him the proper way. তুমি ভাল এডভাইচ এটা দিব পাৰিব লাগিব. তোমাৰ তাত আহিছে বিশ্বাস আৰু আস্থা লৈ আহিছে যে মই এইখিনি বস্তু মোৰ ভাল হ'ব, তাত গ'লে এদিন ডিলে কৰি দিয়া, এইখিনি ক্লিয়াৰেঞ্চ কৰি আহিব দিয়া, হয়তো এখন ইকো কৰি চাব বা এখন ইজি কৰি চাব বা এখন ইচিজি কৰিব. কিছুমান কেতিয়াবা কিছুমান পেচেণ্টৰ এনজিঅ'গ্ৰাফিও লগা হয়. কিন্তু এই ট্ৰেডমিল টেষ্ট পজিটিভ আহিলে এই ট্ৰেডমিলটো কৰাৰ সময়ত মোৰ মানে বৰ ভয় লাগে না মানুহবিলাকৰ. মানে বহুত জিম ৰিলেটেড এক্সিডেণ্ট হয় নহয়, এল্ডাৰলি মানুহ 45ৰ পিছৰবিলাকৰ কথা কৈছোঁ মই. আৰু কেতিয়াবা য়াং এডাল্টৰো কনজেনাইটেল ডিছঅৰ্ডাৰ্ছ কিছুমান থাকে দেই, ব্ৰেইনত এবাৰেণ্ট ভেচেলছ থাকে, ছাডেনলি দে ৰাপচাৰ ৱাইল এক্সাৰচাইজিং, খুব বেছি ডেডলিফ্ট, খুব বেছি হেৰি, আৰু কিছুমান ডোপ কৰে, কিছুমান মেডিচিনছ লয়. Those really damages the endothelium of the brain. This is a long chapter. আকৌ এইটো পিছত আহিব. আৰু এটা ছাৰ কমন প্ৰব্লেম আমি পাই আছোঁ, সেইটো হ'ল লোৱাৰ বেক পেইন. মানুহ যেতিয়া আহে তেওঁ একচুৱেলি নৰ্মেল ডেইলি ডে লাইফ, মে বি অফিচ গোয়িং পাৰ্চন হয়, মে বি ট্ৰেভেলিং ইণ্ডিভিজুৱেল হয়, তেওঁলোকৰ মেইনলি লোৱাৰ বেক পেইন ছাৰ থাকে. চ' এই বেক পেইনখিনিৰ পৰা তেওঁলোক ৰিলিফ পাবৰ কাৰণে কেনেকুৱা টাইপৰ এক্সাৰচাইজ বা কেনেকুৱা টাইপৰ এক্টিভিটি তেওঁলোকৰ কাৰণে বেটাৰ হ'ব, অলপমান যদি আপুনি কৈ দিয়ে তেতিয়া. So, Kamal, back pain is a very common problem আজিৰ দিনত. Lifestyle disease. Every office goer, every marketing guy who is traveling much, they are all people who are into business, who have to sit for long hours. Right. Sobore back pain আছে. Now, how do you live with it? First is you want to take care of your back pain. Right. নহ'লে সদায় তোমাৰ ডিপ্ৰেশ্যন হ'ব, কঁকালৰ বিষ, উঠাৰ লগে লগে কঁকালত ধৰি উঠিবা, বিচনাৰ পৰা ৰাতিপুৱা উঠাৰ সময়ত কঁকালৰ বিষ. দ্য গোল্ড ৰুল অফ থাম্ব ইজ দ্য বেষ্ট এক্সাৰচাইজ ইফ আই এম টেলিং ইউ ডেট, মানে খুব টানো নহয়, ডু প্লেংকছ. কোৰটো ষ্ট্ৰং কৰিব লাগে. মেক ইয়ৰ কোৰ ষ্ট্ৰং, ইউ উইল হিট দ্য বুলছাই. ডু কোৰ এক্সাৰচাইজ ফৰ 1 month, ইউ উইল গেট দ্য ৰিজাল্টছ. মই দেখিলোঁ কমল, মানে যিবিলাক মানুহ প্লেংকছ কৰোৱা নহয় তোমালোকে, তুমিতো মোকেই বহুত কৰাইছিলা, প্লেংকছ উইথ হিপ ৰোটেশ্যন. হিপ ব্ৰিজো কৰাব লাগে. Yes. Glutes muscle and multifidus muscle খিনি strengthen. বাছ ভেৰি ট্ৰু. ওৱান্স ইউ ডু ডেট, তুমি দেখিবা ছসপ্তাহমান কৰাৰ পিছতেই তোমাৰ ক্লায়েণ্টে ক'ব মোৰ বেক পেইন নোহোৱা হৈ যায়, একো মেডিচিন নোহোৱাকৈ. দিজ আৰ অল আৰ্থ্ৰাইটিক স্পাইন বেচিকেলি. স্পণ্ডাইলোচিছ হৈ যায়, জইণ্টছবিলাক ষ্টিফ হৈ যায় স্পাইনৰ, লিগামেণ্টছবিলাক কণ্ট্ৰেক্টেড হৈ যায়, কেলচিফিকেশ্যনছ হৈ যায়. দে নিড মবিলাইজেশ্যন. সিহঁতক ভালকৈ মবিলাইজ কৰি অকণমান ষ্ট্ৰেংথেনিং কৰিলে তোমাৰ বেক পেইন ভাল হৈ যায়. শ্লিপ ডিস্ক যদি আছে, আজিকালি বহুত উচ্চতৰ মানৰ চিকিৎসা আছে শ্লিপ ডিস্ক. 80% অফ দ্য শ্লিপ ডিস্ক উইল হিল উইদাউট চাৰ্জাৰী. সদায় কনজাৰ্ভেটিভ ট্ৰিটমেণ্টতে হিল হৈয়ে যায়. কনজাৰ্ভেটিভ ডিস্ক চাৰ্জাৰী হেজ বিকাম ৰিয়েলি অবছলেট ইন দ্য চেন্স দে আৰ মোৰ প্ৰিচাইজ নাও. এটা পাৰ্ট উলিয়াই দিব বা ফোৰামেণ্টটো নেৰয়িং থাকিলে ফোৰামেণ্টটো এনলাৰ্জ কৰি দিয়ে. চ' সেই ডেষ্ট্ৰাকটিভ ডিস্ক চাৰ্জাৰীবিলাক আজিকালি আৰু নাই. দে আৰ মাছ মোৰ ৰিফাইণ্ড, এণ্ডস্কপিক হৈ গ'ল, মাইক্ৰস্কপিক ডিস্ক চাৰ্জাৰী হৈ গ'ল, যদিও লাগে দিজ আৰ অল ডে কেয়াৰ চাৰ্জাৰীজ. চ' তথাপিও সেইটো পৰ্যায়ত যাব লগা নহয়. 80 to 90% উইল হিল উইথ ফিজিঅ'থেৰাপি এণ্ড এক্সাৰচাইজ এণ্ড ৰেষ্ট. চ' সেই শ্লিপ ডিস্ক থকা মানুহখিনি, বেক পেইন থকা মানুহখিনিয়ে মই ভাবোঁ যে নিজকে এনকাৰেজ কৰি পেলাই অকণমান যদি প্লেংকছ এক্সাৰচাইজ কৰে বা কিছুমান নিয়ম মানি চলে, তেওঁলোকৰ বেক পেইন কিন্তু ভাল পাব. মেডিচিন এসপ্তাহৰ কাৰণে ইটছ অ'কে, লগত খালি ভিটামিন ডি, কেলছিয়াম এইবিলাক অলপ ছাপ্লিমেণ্টছ লৈ ল'ব লাগে. সেইবিলাক ছাপ্লিমেণ্টৰ লগত কিছুমান মাছলৰ কাৰণেও ছাপ্লিমেণ্টছ থাকে, এড কৰিলা সেইখিনি, লগত এক্সাৰচাইজ কৰিলা, এটা হলিষ্টিক এপ্ৰ'চ, ফিজিঅ'থেৰাপি ছেশ্যনছ, ফিজিঅ'থেৰাপি চেণ্টাৰ এটাত গৈ 7 দিনমান ল'লা,
you are gone with back pain. So sir, our conversation to alopman serious hoy gol. Of course, you are a right person to talk about this topic. But aponar alopman interesting ami kotha janibo bicharu. Etu hol apuni ki kori bhal pai? Most favorite activity ki aponar? Aru apuni furi bhal pai jodi kot aponar joa प्लेस बुर अपनी कहने के सोबत के बेसी भाल पुआ मोमेंट गलत सवाल कोई नहीं बोलेगा वो क्या करके सबसे अच्छा पाता है nobody will tell you that let that die with that person now if you say in the lighter vein I enjoy most is I like traveling okay sir मैं देख विदेश घूरी पेले साई बहुत भाल पाऊँ धुनिया धुनिया वस्तु साई पेले architectures scenic beauties yes পৃথিৱীখন চাব বৰ মন আছিলে কিছুমান দেখ চালো কিছুমান বাকি আছে মই এক্সাৰসাইজ কৰি ভাল পাওঁ ওকে খুব ডিপ্ৰেছ থাকিলে কেতিয়াবা খুব মনটোত ষ্ট্ৰেছ থাকিলে বেছি হেৰি থাকিলে যাব নোৱাৰো কেতিয়াবা সেইটো আজিকালি হৈছে দেই আগতে নাছিল বাট স্যাৰ আপুনি বয়স হোৱা বুলি ক'লে যে বাদ দিয়ে দ্যাট ইজ এ বিগ সিক্ৰেট আই বহুত এইবিলাক নকওঁ আমি ডিসকাস নকৰো আমি বয়স ডিসকাস নকৰো বেলেগ কথা পাতা তুমি তাৰপিছত কি কৈ আছিলো মই যে কেতিয়াবা মন না যায় এক্সাৰসাইজ কৰিব বাট মোস্ট অফ দা টাইম আই ট্ৰাই টু গো টু দা জিম মোৰ ঘৰৰ ওচৰত যেটো আছে বা গোল জিমত কেতিয়াবা কিবা এটা কৰি ভাল পাওঁ মই মুভি চাই ভাল পাওঁ ওকে কিন্তু ল'ৰা ছোৱালীকেইটা পঢ়ি থাকি ভাল পায় কাৰণে সিহঁতে আজিকালি মোক কোম্পানী নিদিয়া তুমিয়ে যোৱা বুলি কয় কিন্তু মোৰ কলিগ কিছুমান আছে সিহঁতে ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' চাই অৰ্থোপেডিক্সৰ এজন আছে মোতকৈ অকণমান সৰু সি ফাৰ্ষ্ট ডে ফাৰ্ষ্ট শ্ব' চাই অৰ্থোপেডিক্সৰ কিন্তু মই মুভি চাই ভাল পাওঁ ওকে পাৰিলে চাওঁ আৰু যিমানকেইখন পাৰোঁ ফুৰি ভাল পাওঁ এইখিনিয়ে বেচিকেলি কওঁ ওকে চ' আপুনি ফুৰি ভাল পায় তোমাক এটা কথা কওঁ ওকে প্লিজ তুমি মোক বহুত প্ৰশ্ন সুধিলা তোমাক এটা সুধো তুমি যে বৈষ্ণোদেৱী খুব যোৱা হয় স্যাৰ মানে কেলে স্যাৰ একচুৱেলি বিলিফ চিষ্টেম আপুনি জানে বিলিফ চিষ্টেমটো ষ্ট্ৰং কৰিবৰ কাৰণে মই যাওঁ মোৰ এটা বিশ্বাস আছে যে ভগৱানে একচুৱেলি এইখিনি স্যাৰ অলপ স্পিৰিচুৱেল কথা এটা বস্তু কওঁ স্যাৰ প্লিজ এই মানে মই এবাৰ বৈষ্ণোদেৱীত গৈছিলোঁ এবাৰ মোৰ ছাৰ লকৰ ছাৰ সেইখিনি সময়ত মোক এটা ফোন কৰিলে ডিব্ৰুগড়ত আছিলে তেওঁ মানে কিবা কথা হঠাৎ ফোন কৰিলে মই ফোনটো ধৰিলোঁ তাতো ধৰিলোঁ পাওঁ ছাৰ নীলিম আপুনি ক'ত আছে ছাৰ মই বৈষ্ণোদেৱী মন্দিৰত আহিছোঁ তেতিয়া মোৰ বয়স ধৰা এই 41 মান আৰু 39 40 লকৰ ছাৰ আকৌ হি ইজ ন'ন এজ এন ৱৰ্কহলিক খুব কাম কৰে লাইফৰ যিখিনি ৱৰ্ক স্কিল শিকিছোঁ বা লাইফৰ এডমিনিষ্ট্ৰেটিভ স্কিল যিখিনি শিকিছোঁ ছাৰৰ পৰা শিকিছোঁ ছাৰে মোক সুধিলে আপোনাৰ গা বেয়া নেকি নীলিম নহয় ছাৰ গা বেয়া নহয় মানে এনেই আহিছোঁ আৰু ইয়াত নহয় আপোনাৰ এইটো বয়স হোৱা নাই নহয় নীলিম কেতিয়া আহিম মই বোলো ছাৰ যামেই কাইলৈ পৰহি যাম নাপায় আপুনি কাম কৰক এতিয়া ভালকৈ কাম কৰক না মোৰ কথাষাৰে বৰ চুই গ'ল কিন্তু মই আহি পেলাই চবকে ক'লোঁ মই খুব হাঁহিলে মোৰ ফ্ৰেণ্ডবিলাকে না সেইকাৰণে তোমাকো আহিয়ে মই আজি প্ৰথম প্ৰশ্নটো সুধিলোঁ নহয় যে তুমি গৈ আছা নাই তুমি যে ক'লা ছাৰ প্ৰত্যেক বছৰে যাওঁ মানে ইয়াত এটা মোৰ মনত আহিলে কি জানা নাই চোৰ কা দাড়ি মে তিনকা নে কি এটা আছিলে কথা মানে ক'ৰবাত এটা মানে পাপ কৰিলে পুণ্য কৰিবৰ কাৰণে ইটছ নট লাইক দ্যাট এই শব্দটো তুমি মানে মিলাব খুজিছা নেকি যে পূজা ভি কৰতা হুঁ ইবাদত ভি কৰতা হুঁ कहीं ईश्वर ना बन जाऊं इसलिए पाप भी करता नहीं सर लेट मी एक्सप्लेन क्लियरली एक्चुअली एज ए ट्रेनर आमार प्रोफेशन टू बहुत हार्ड वर्क डेडिकेशन लागे मैं ये बिलीव करूँ सो एंड वेरी ऑनेस्टली मैं मोर क्लाइंट्सबूरक मैं ट्रेनिंग कराओ एंड रिजल्ट দিব ट्राई करूँ बट मे बी सबे रिजल्ट नापाब पारे बिकज ऑफ देयर फूड हैबिट डाइट रिजल्ट দিব নোৱাৰিলে তোমাৰ মনটো দুখ লাগে কাৰণে নহয় স্যাৰ নাই একচুৱেলি মেইন ৰিজনটো স্যাৰ আমি যিকোনো এজন মানুহ যেতিয়া কাম কৰোঁ তেতিয়া কনচেন্ট্ৰেশ্যনটো লাগে কনচেন্ট্ৰেশ্যন ইজ কাম ফ্ৰম মেডিটেশ্যন ইফ আই এম নট ৰং তো মেডিটেশ্যনটো আপুনি নিজৰ এতিয়া কোনোবা যদি হিন্দু মানুহ হয় সি ভগৱান নিজৰ এটা কুল দেৱতা থাকিব যাওক মানে যাক তেওঁ পূজা কৰিব চ' মই তেনেকৈ মোৰ মা কামাখ্যা বৈষ্ণোদেৱী মই মানুহ চ' মই ৰেগুলাৰ একচুৱেলি ঘৰত মই পূজা কৰোঁ মা দুৰ্গাৰ
এণ্ড মই বৈষ্ণোদেৱী যাওঁ এভৰি ইয়াৰ, সেইটো মোৰ মানে মনটো ভাল লাগে ছাৰ। আৰু কামাখ্যা মই এভৰি মান্থ মই ভিজিট কৰিব ট্ৰাই কৰোঁ। চ' মোৰ মনটো ভাল লাগে এণ্ড আই গেট ছাম এক্সট্ৰা পাৱাৰ ছাৰ। ভাল ধাৰ্মিক মানুহ তুমি, ভাল তো মই ইয়াতে এতিয়া আপোনাক কুৱেশ্যন এটা কৰিম। মই এনেই চ' আপোনাৰ এই ছাৰ কুৱেশ্যনটো কৰাৰ পিছত আপুনি বৈষ্ণোদেৱী যোৱা বাদ দিলে? যাওঁ দেই, মই মাজে যাওঁ, এবাৰ দুবাৰমান গ'লোঁ আৰু। অ'কে, কিন্তু বৰ জাগ্ৰত, বৰ ভাল লাগে, সেইটো হয়। মানে তোমাক ধেমালি কৰি এক্সট্ৰা এটা পাৱাৰ পোৱা যায়, ৰাইট। আৰু একচুৱেলি ইভেন যোনে মুছলিম মানুহ হয় তেওঁলোকৰ আল্লাক প্ৰে কৰে, এণ্ড খ্ৰীষ্টানবোৰ জেছাছত প্ৰে কৰে, তো দে গেট ছাম পাৱাৰ ফ্ৰম দেট চ'ৰ্চ অলছ'। চ' আই বিলিভ ইন দেট ৱে। ভেৰি ট্ৰু, মানে এটা পজিটিভ এনাৰ্জি সদায় পোৱা যায় এইবিলাক জেগাত গ'লে, আৰু ইটছ এ ভেৰি ডিষ্ট্ৰেছিং ফেক্টৰ। ৰাইট, সেইখিনি সময়ত তুমি এইখিনি বস্তুৰ পৰা আঁতৰি থাকিলে অলপ সময়ৰ কাৰণে, মাইণ্ড ইজ এট পিচ। খুব ভাল হেবিট এইটো। য়েছ, ইয়াতে আৰু এটা আমি আকৌ আপোনাৰ টপিকত আহি যাওঁ, নিউট্ৰিশ্যন টিপছ ফৰ অৰ্থপেডিক ৰোলাৰ কোষ্টাৰ ৰাইডত নিচাহি মোক এটা এইটো এক্সট্ৰিমত সোধা, এটা এইটো এক্সট্ৰিমত সোধা। মানে মই আপোনাৰ মুখৰ পৰা আমাৰ অডিয়েঞ্চ নিচখিনি যিখিনি ৰিলেটেড কুৱেশ্যনছ হয় সেইখিনি আপোনাৰ মুখৰ পৰা যাতে মই মানে ইয়াতে মই ওলাব পাৰোঁ। মানে বেছি জ্ঞান দিলে মানুহে বেয়া পাব নহয়। নাই, দে উইল একচেপ্ট ইট, বেছি কৈছে আৰু। নাই, প্লিজ। নাই কোৱা। চ' অৰ্থপেডিক পেচেণ্টছবোৰক আপুনি নিউট্ৰিশ্যন হেবিটটো কেনেকুৱা কৰিলে ভাল হয়, অলপ টিপছ এটা যদি দিয়ে আপুনি। চোৱা, বোন হেল্থৰ কথা যদি মই ক'ব যাওঁ, বোন হেল্থৰ কাৰণে প্ৰচুৰ পৰিমাণে কেলছিয়াম, প্ৰটিন, ভিটামিনছ, ওমেগা 3 ফেটি এচিডছ 6 আৰু 9ও লাগে, কিন্তু কম প্ৰপৰ্চনত লাগে। বেলেঞ্চ ডাইট, চব বস্তুৰে সংমিশ্ৰণ লাগিব, এটা লিমিটেড কোৱান্টিটি লাগিব, আৰু ইউ হেভ টু ডু এক্সাৰচাইজ। এণ্ড পিক বোন মাছ বুলি এটা বস্তু আছে ফৰ মষ্ট য়াং চিলড্ৰেন, আই এম টেলিং। 16 to 18 ইয়াৰ্ছত পিক বোন মাছ এটা আমাৰ এভৰি লাইফত সেইখিনি সময়তেই পিক বোন মাছটো ফৰ্ম হয়। চ' পেৰেণ্টছ, দিছ ইজ ফৰ ইউ। প্লিজ ask your children to exercise, because once they do body weight exercises or weight training, the peak bone mass is formed now. This is the time you will build up their bones, and that the richest its peak at 16 to 18 starts from around 8 years. So he bone mass to jodi banai lobo para, you will have an active and kicking life when you are beyond 50. Common question sir ami pao horu lora swali maybe after 6-7 তেওঁলোকক আমি লাইট ৱেইট ট্ৰেইনিং কৰাব পাৰোঁ না নাই, কমন কুৱেশ্যন আছে। চ' তেওঁলোক ভাবে কি, গাৰ্জেনছবোৰে ভাবে কি, মই মোৰ ল'ৰাক ট্ৰেইনিং কৰাওঁ, ন' ডাউট মই জানো, আই ন' দ্য চায়েন্স, বাট মই আপোনাৰ মুখৰ পৰা জানিব বিচাৰিছোঁ যে তেওঁলোকৰ থিংকিংটো এনেকুৱা, মিথটো এনেকুৱা যে ল'ৰা ছোৱালীয়ে যদি ৱেইট ট্ৰেইনিং কৰে ছাপৰ্ট থাকিব। ইজ ইট ট্ৰু? Golden rule. How it works, please. Golden rule. Don't give too much weight. Yes. Light weight. মই সেইটো কাৰণে মেনশ্যন কৰিছোঁ, লাইট ৱেইট। First, I'll tell the benefits of weight training. Moderate and light weights will stimulate the tendons, and that will indirectly stimulate the growth epiphysis. Right. The person will rather become taller. If you stimulate his epiphysis, growing bones, knee thake, tibia thake, lower femur, upper tibia, lower ends, spine thake, growth, the height triggering points. Right. If you are a man, if you are a boy, you have the scope of growth till 18 years. Yes. 18 ki 20 loki 20 loki, yes. If you are a girl, I am sorry, beyond 16, rare. Okay. Before 16. Okay. Growth stops at 16. Okay. Female or khetro, swali khetro. For heights. Okay. So if you stimulate your child with moderate weight training or body weight exercises, তোমাৰ সিহঁতৰ যিবিলাক মাংসৰ পেশী যিবিলাক বনত লাগি থাকে, গ্ৰোয়িং পইণ্টছ বিলাকত যিবিলাক এটাচমেণ্ট হয়, right sir, they get stimulated, ভাস্কুলাৰিটি বাঢ়ে, ব্লাড ছাপ্লাই বাঢ়ে, হাইপাৰেমিয়া হয়, গ্ৰোথ প্লেটছ বিলাকত গ্ৰোথ এনহান্স হয়। চ' তুমি চাবাচোন আমাৰ মেছিৰ পুতেকটোৱে কেনেকুৱা ফুটবল খেলে, তাৰ ৱেইট ট্ৰেইনিঙৰ ছেশ্যন চাবা, হাউ হি ইজ ডুইং। দে আৰ ইন দ্য কেয়াৰ অফ দ্য ৱৰ্ল্ডছ বেষ্ট নিউট্ৰিচনিষ্ট and coaches. Yes, Ronaldo ল'ৰাটো পুৰা weight training কৰে ভালকে। So মই দেখিছোঁ this will definitely help you. But there is a but. বহুত ট্ৰেইনাৰে নাজানে কিমান ৱেইট দিব লাগে। Yes. এতিয়া এটা বাচ্চাক যদি তুমি স্কোৱাট মাৰিব দিয়া, এটা ক্লাছ 5 or 6 or 7 or 8 ল'ৰাক
খুব বেছি ৱেইট লয় যিটো তাৰ ডাঙোতে দিগদাৰী হৈছে ইট মে ডেমেজ হিজ ভাৰ্টিব্ৰেল গ্ৰোথ প্লেটছ ট্ৰু সো সেইটো বেছি কৰিব নালাগে বাকী তুমি আপাৰ বডি এক্সাৰচাইজ কৰা জাম্পিং জেক্স কৰা ৱেইট ট্ৰেইনিং কৰা দেৰ আৰ থাউজেণ্ডছ অফ exercises which you can do with weights without damaging the growth plates. Yes. So you are a master in that. You know the jugglery of exercises. जादू है तुम लोगों का हाथ में. Yes, actually sir, कराना है. You very know best. good input. Very good input for our parents and students. Junior science actually. এইখিনি কথা actually মই মোৰ ক্লায়েণ্টছবোৰকো কওঁ তেওঁলোকৰ ল'ৰা ছোৱালীক ট্ৰেইনিং কৰাবৰ কাৰণে বাট কিছুমানে হেজিটেট কৰে নহয় ৱেইট ট্ৰেইনিং কৰাব নালাগে বাট মডাৰেট টু লাইট ৱেইট ট্ৰেইনিং মই মোৰ নিজৰ ল'ৰাক কৰাওঁ চ' মইতো একো বেড এফেক্ট পোৱাই নাই অঁ এক্সেক্টলি মোৰ ল'ৰাকো মই কৰাওঁ এতিয়াৰ পৰা কৰাওঁ সিও ডেড লিফ্ট কৰে চ' নাইচ ট্ৰেইনাৰক কওঁ বেছি নিদিবা সি জানে য়েছ এক্সেক্টলি ডেড লিফ্ট কৰে সি স্কোৱাটছ কৰে ইন মডাৰেশ্যন বিকজ থাইছবিলাকোতো মাছলছবিলাক যদি বিল্ড আপ কৰি নলোৱা বিফৰ 16 to 18 years পিছত মাছল ফাইবাৰবিলাকত চোৱা ABC টাইপ অফ ফাইবাৰ্ছ থাকে ন মাছল ফাইবাৰ্ছ what type of fibers are dominating your body that you decide when you are young তুমি সেইখিনি সময়তে যদি এক্সাৰসাইজ নকৰা you will be full of type C fibers yaar right बाद में जितना भी एक्सरसाइज कर लो I will never have a biceps good very good point slow twitch fibers থাকিলে তো তোমাৰ লাভ নাই ন that kind of fibers to create it should be beyond before 16 very true বনাই লোৱা that you can really have তোমাৰ চোৱা basic is decided by your genes what you have inherited exactly but with exercise at a young age you can really modify the type of fibers in your body so nice sir very good information biceps triceps chest all right so the young age of exercise is an opportunity if you have missed the bus then you will be disappointed later on moi ekarone kuchu jiblak young ase what we had it's gone but jiblak young hoy ase right always encourage them to do exercises to be in shape I am sorry to say but most of the Indians তোমালোকে সবে বিদেশ গৈছা তোমালোকে সবে এব্ৰড গৈছা সবে তো এটা বস্তু ফিল কৰা ন যে এব্ৰডৰ মানুহবিলাক ফিট হয় they are structurally bigger they are structurally more muscle mass gifted right but on the contrary an Indian তুমি এটা এয়াৰপৰ্টত থিয় হৈ চালেও তুমি গম পাবা এজন ইণ্ডিয়ান হয় এজন বাহিৰৰ মানুহ true তেওঁলোকৰ পোশ্চাৰ তেওঁলোকৰ খোজকাঢ়া ষ্টাইল তেওঁলোকৰ মাছল ফাইবাৰ বডিৰ যিটো গঠন দিছ ইজ বিকজ অফ দ্য এক্সাৰচাইজ হেবিটছ ইন দেম ফ্ৰম দ্য চাইল্ডহুড right পঢ়াটো যিমান ইম্পৰ্টেঞ্চ দিয়ে নহয় সিহঁতে এক্সাৰচাইজটো সমানে ইম্পৰ্টেণ্ট বাট আই এম হেপী আজিকালি নতুন জেনেৰেশ্যনটোৱে বহুত ফিটনেছ দে আৰ ভেৰি ফিটনেছ অৰিয়েণ্টেড আছে বহুত আছে দেই they are very good looking handsome আজিকালি জেনেৰেশ্যনটোৱে I am proud of them these new Indians exactly june kori ase we always appreciate june kora nai they should go to gym they should do some physical activity if I can inspire even one of them I will be happy exactly ki gym jao be in shape right it will stimulate your mind and you will be sharper in your studies also right eta bostu sir moi hoda ko ejon manu BMW Mercedes Audi ji cholao jiman dangor building thako ghorot একো মেটাৰ নকৰে তেওঁ নিজে কি কেৰি কৰি আছে নিজৰ লগত দিছ ইজ দ্য অনলি ওৱান থিং ইজ হেল্থ তাৰ বাহিৰটো একো কেৰি কৰিব নোৱাৰে ৰাইট য়েছ মানুহ পইচা আৰ্ণ কৰিব লাগে দেট ইজ টুটেলি ডিফাৰেণ্ট মই এইখিনি নকওঁ মোক ধৰিব চবে रोकने वाला था য়েছ পইচাটো আৰ্ণ কৰিবই লাগিব ছাৰ উইথ ফিটনেছ ना बाप भरा ना भैया सबसे बड़ा रुपया so সেইখিনি ছাৰ কৰিবই লাগিব নো ডাউট so anyways so I'm joking but it's okay fine I mean everything is okay you have to do in moderation yes money you need mania hobo na lage but fitness freak is more valuable moi to hetu bhab right money is for transactions you can buy the best of things for yourself you can live in the best of luxury homes right eta manuk eta limit leke manu lage after that you don't need right true ki koriba যি কৰিব লগা আছিল এইটো এইখিনি এমাউণ্টত আৰ্নিঙত সেইখিনি হৈ যায় তাতকৈ ওপৰৰখিনি ইউ ডোণ্ট নিড বাট হেল্থ ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট প্ৰায়ৰিটি ইফ ইউ ডোণ্ট হেভ গুড হেল্থ ইফ ইউ ডু নট এনজয় এ ডিজিজ ফ্ৰী লাইফ ডিজিজ থাকিবই জীৱন থাকিব মানে ডিজিজ থাকিব বাট হাউ ইউ কণ্ট্ৰল দেম হাউ ইউ ৰেচপেক্টফুলি মডিফাই দ্য ফেক্টৰ্ছ ডেট ইজ কজিং ইউ দ্য ডিজিজেছ ইজ ইম্পৰ্টেণ্ট ফৰ ইউ ট্ৰু তোমাৰ ইণ্টেলিজেণ্ট মানুহ এজন যদি হয় তেওঁ সদায় বেলেঞ্চ কৰিব যে
এইখিনি বস্তু আজিকালি মই বহুত মানুহ পাওঁ দেই কমল দেয়াৰ পইচাও আছে কিন্তু দে আৰ ইনটু ফিটনেছ অলছ মানে বিচাৰে যে হেল্থ ডক্টৰ সাহেব যদি ফিটেই নাথাকোঁ এনজয় কেনেকৈ কৰিম পইচাখিনি কামত নাহিব নহয় ল'ৰা-ছোৱালী এনজয় কৰিব আৰু মইনো নিজে কি কৰিম অলপ বাহিৰত ফুৰি চুৰি পিপল বিকাম ৰিচ মষ্টলি ইণ্ডিয়ান পিপল বিকাম ৰিচ এট দ্য এজ অফ 50 আজিকালি ট্ৰেণ্ড চেঞ্জ হৈছে 40ত হৈ যায় বহুত মিলিয়নাৰ্ছ বাট বাই এণ্ড লাৰ্জ 50-60ত ইণ্ডিয়ানছ মানুহবিলাক ৰিচ হয় চ' টিল দেন अपने को बचा के रखना बेमार तो आ ही जाए टिल 50 बीमारी आने मत देना you will be able to enjoy life exactly 50 আঠু ঠিক হ'ল তাৰপিছত তুমি বোলে চাব যাব নোৱাৰা মানে আঠু তোমাৰ পইচা আহিল তুমি এব্ৰডত যাব লাগিল এই লেকটোলৈকে নামি যাব লাগিল ইমান ধুনীয়া ভিউটো তুমি নামি যাব নোৱাৰা বেয়া লাগিল নে সো স্যার আপোনাৰ এজ এ অৰ্থোপেডিক সার্জন আপোনাৰ ওয়ার্স্ট কেস মানে সার্জারি ক্ষেত্ৰত কৈছোঁ ওয়ার্স্ট কেস বাট আপুনি ধুনীয়াকৈ সাকসেস হৈছে তেনেকুৱা এটা আপুনি ষ্টৰি কওক যোন স্পৰ্ট বা জিম ৰিলেটেড ইঞ্জুৰিজ আপুনি সাকসেস কৰিছে অলপ কি কমল মই এজন ট্ৰমা সাৰ্জন মোষ্টলি আই ডু বেড ট্ৰমাজ অ'কে কমপ্লিকেটেড ট্ৰমাবিলাক কৰোঁ চ' মোৰ এক্সিডেণ্টছবিলাক বেছি আহে ৰোড ট্ৰেফিক এক্সিডেণ্টছবিলাক চ' সেইবিলাক পলিট্ৰমা পেচেণ্ট সেইদিনাখন মই ৰিচেণ্ট এটা কওঁ আৰু এজন মানুহ আহিলে তেওঁ এখন বেলেগ হস্পিটেলত দেখুৱালে দেখাই পেলাই তেওঁ ক'লে যে আপোনাৰ হাতখন কাটিব লাগিব ভৰিখনত 3টা সাৰ্জাৰী হ'ব বাচি যাব চ' তেওঁলোকে ৰাতি মোৰ তাত গুচি আহিলে ৰাতিৰ ভিতৰতে মই চালোঁ চাই মেলি আমি যি পাৰোঁ কৰিলোঁ আজি 4 মাহমান হ'ল মই তেওঁৰ ভিডিঅ' এটা আপলোড কৰি দিছোঁ মোৰ ৱেবছাইটত পেচেণ্টজনে কৈছে যে মোৰ এই হাতখন যে মই এনেকৈ আছোঁ এইটো যে ফুল্লি এক্টিভ হেণ্ড তোমাক মই ইমেজ ফটোবিলাক দেখালে তুমি ভয় খাই যাবা যে এইখন হাত বাচিছে নেকি ছাল মাংস চব এনেকৈ ছিঙি পৰি আছে হাড়বিলাক এনেকৈ ছিঙি পৰি আছে সেইখন ৰিকনষ্ট্ৰাকশ্যন কৰিছোঁ প্লাষ্টিক চাৰ্জনৰ টীম আছিলে আমাৰ লগত মই আছিলোঁ নিশা 4টামান বাজিলে কেছটো কৰোঁতে চ' কেছটো কৰি ঈশ্বৰ ডেফিনেটলি ডেট প্ৰভিডেঞ্চিয়েল এফেক্ট হেজ টু বি দেৰ মানে ভাগ্যই তেওঁক সহায় কৰিছে কিন্তু আমাৰ যিখিনি ইনপুট আছিলে সেইখিনি অনেষ্টলি 100% দিয়াৰ বাবে হয়তো তেওঁৰ ৰিজাল্টছখিনি ভাল হ'ল ধুনীয়া হাত এখন পালে ভৰিখন ভাল CRPFত কাম কৰিছিলে মানুহজন অ'কে এণ্ড হি ৱাজ দ্য অনলি আৰ্নিং মেম্বাৰ ইন দ্য ফেমিলি অ'কে চ' চেষ্ট ইঞ্জুৰি আছিলে হেড ইঞ্জুৰি আছিলে হাতখন চিঙা ভৰিখন চিঙা চব কম্পাউণ্ড পলিট্ৰমা ফিমাৰ ফ্ৰেকচাৰ টিবিয়া ফ্ৰেকচাৰ ফাইনেলি পেচেণ্টজন ভাল হ'ল ধুনীয়াকৈ আহিলে মোক এটা ভিডিঅ' বাইট দিলে মোক থেংকছ ক'লে চ' হোৱাট মোৰ ডু ইউ নিড অৰ্থোপেডিক চাৰ্জনৰ কেছ বেয়াও হ'ব ভালো হ'ব মানে মই এটা ভাল ছাকচেছ ষ্টৰি এটা শ্বেয়াৰ কৰিলোঁ মোৰ সকলো কলিগৰে আছে চাগে এনেকুৱা ছাকচেছ ষ্টৰি চবৰে থাকে তুমি মোক সোধাৰ কাৰণে মই ক'লোঁ ৰাইট চ' ছাৰ একচুৱেলি তেনেকুৱা কেছ চাগে পায় সৰু ল'ৰা ছোৱালী ড্ৰাংক হৈ পেলাই বাইক চলোৱা ইঞ্জুৰি হৈ পেলাই ভেৰি ডেঞ্জাৰাছ কমন দে ভেৰি ডেঞ্জাৰাছ আজিকালি মই দেখিলোঁ এণ্ড মষ্টলি দে আৰ ইন এ হাই কেতিয়াবা মানে ড্ৰাগছ খায় তেওঁলোকে কি ড্ৰাগছ খায় মই নাজানো কিন্তু CNS ষ্টিমুলেণ্ট কিছুমান খায় বাইকখন মানে এনেকৈ চলাই দে আৰ ইন এ ডিফাৰেণ্ট হাই প্লেইনত থাকে ভৰি চৰি ছিঙি যায় নিবিষাই পেলাই আহি পেলাই হস্পিটেল ওলাইহি একেবাৰে অৱস্থা নাইকিয়া আৰু মানে বেয়াই লাগে মোৰ সেইবিলাক ল'ৰা ছোৱালী দেখি পেৰেণ্টছবিলাকৰ কাৰণে বেছি বেয়া লাগে ৰাইট মানে তেওঁলোকে বিৰাট দুখত থাকে সেই পেৰেণ্টছবিলাক মই দেখিলোঁ মানে ভেৰি আপছেট ভেৰি ছেড ষ্টৰি চিৰিয়াছলি এইটো মানে সঁচা চ' ইউ হেভ টু কিপ এন আই অন ইয়ৰ চিলড্ৰেন সদায় ল'ৰা ছোৱালীক চকু দি ৰাখিব লাগে বাকী আৰুতো ট্ৰু তোমাৰ বেষ্টটো তুমি দিব লাগে আৰু সেইটোৱে কথা কিবাকে ল'ৰা সময়তে পাইছা ডেট ইজ গুড আৰু সেইখিনি সময়তে তেওঁক কাৰেক্ট কৰি পেলাই অলপ কেয়াৰ কৰি পেলাই বুজাই কাউন্সেলিং কৰি এটা এইজলৈকে লৈ যাব পাৰিলে মেচিউৰিটি আহে আৰু ৰাইট অৰ এলছ ইউ জাষ্ট কেনট গিভ আপ ইউ হেভ টু কিপ ট্ৰাইং ৰাইট ছাৰ ৰাইট লাইফ গোজ অন এণ্ড এডভাৰ্চিটিজ কাম এণ্ড গ' চ' এটা বেলেঞ্চ কৰি চলিব লাগিব আৰু সেই পেৰেণ্টছবিলাকৰ কাৰণে মোৰ বেয়া লাগে আই প্ৰে টু গড ডেট দেয়াৰ চিলড্ৰেন বিকাম অ'কে মানে কাউন্সেলিং ময়ো কৰোঁ যিমানক পাৰোঁ মই কৰোঁ মোৰ তাত বহুত য়াং ল'ৰা আহে এইবিলাক খোৱা কিছুমানে ড্ৰাগছ লয় কিছুমানে এলকহলিক হয় পেৰেণ্টছ আৰ মোৰ ছাফাৰিং পেৰেণ্টছ আৰ very sad, they are upset in their life, they do not enjoy anything, they are obsessed with the children. ল'ৰাটোৱে বুজি নাপায় very sad story. মই ভাবোঁ ভালকৈ কাউন্সেলিং কৰিলে অলপ কেয়াৰ দিলে
এটা টিম এফৰ্ট থাকিলে লগত এনি টাইম মানুহ থাকিলে ৰাইট যদি আমি এটা বেলেগ চেপ্টাৰত গ'লো মোৰ ফটককৈ মানে মোৰ মনত পৰিলে এটা ইনচিডেণ্ট সেইকাৰণে মই অলপ কৈ গ'লোঁ ইম'চনেলো হৈ গ'লোঁ এক্সেক্টলি চ' ইটছ এ ভেৰি চেড ষ্টৰি দ'জ পিপল হু টেক ড্ৰাগছ আই এম টেলিং ইউ প্লিজ डोंट डू दैट आप बिना जाने कर रहे हो इस वक्त आप जब रियलाइज करोगे इट्स टू लेट it's too late you will not be able to come back into the mainstream you are wrecked you are handicapped for life right so better take control take help from others right take help from your good friends take help from your parents they are your best friends your teachers go and tell them what you are suffering kuch na kuch rasta zarur niklega there is a way out of everything right you just have to think positive yes অলপমান আমি সিরিয়াস হৈ গলো আকৌ oh yes sir yes last and final question please আপুনি কি খাই ভাল পায় আপোনাৰ ফেভাৰিট ডিশ আৰু আপুনি ইমান ধুনীয়াকৈ আপোনাৰ হেল্থটো মেইনটেইন কৰিছে চ' চিক্ৰেটটো কি নাই মই হেল্থ মেইনটেইন কৰিব পৰা নাই কমল মানে এইবিলাক ফ্লাকচুৱেট হৈ থাকে চবৰে হৈ থাকিব মই সেইকাৰণে কৈছোঁ ডোণ্ট গেট ডিছহাৰ্টেণ্ড ডোণ্ট গেট আপছেট চামটাইমছ ইউ গেইন ৱেইট চামটাইমছ ইউ লুজ ৱেইট বাট ষ্টে ইন দ্য গেম yes stay in the game very you true stay in the game you will be able to change everything consistency आप छोड़ दोगे तो इट्स गॉन गुड फूड मैं मीट खाई ভাল পাওঁ okay I like to eat meat I more of a meat eater I like sweets okay sweet tooth থাকাৰ কাৰণে মোৰ বহুত প্ৰবলেম সো মই ক্ৰেভিং থাকে খুব সুইটছ কন্ট্ৰোল কৰোঁ খাওঁ অলপ হ'লেও খাই দিওঁ সুইটছ সো কণ্টিনেণ্টেল খানা বেছি এনজয় কৰোঁ ইণ্ডিয়ান মানে স্পাইচি ফুডতকৈ okay কণ্টিনেণ্টেল ডিছ বেছি এনজয় কৰোঁ আৰু এইখিনিয়ে কমল মানে আই এম নট ডেট গ্ৰেট এ ফুডি আৰু অবচেছ টাইপ ফুডি নহয় কিন্তু কিছুমান মোৰ ফ্ৰেণ্ডছ আছে দে ভেৰি ফুডি মানে অলপ নহ'লেও এইটো নহ'লেও নাখাওঁৱে লাগে লাঞ্চেই নকৰিব লাগে নাখাওঁ মানে মই সেনেকুৱা নহয় মই চব খাওঁ চব এনজয় কৰোঁ ইন মডাৰেশ্যন এভৰিথিং মিট খাই বেছি ভাল পাওঁ so sir thank you so much thank you Kamal আপোনাৰ ভ্যালুয়েবল টাইমটো আমাক দিয়াৰ বাবে it was indeed great interactions lovely studio great ambience your team is awesome thank you sir thank you so everybody much is up and about বঢ়িয়া লাগিছে all are হসাকে কনভাৰসেশন কিন্তু বহুত ভাল লাগিল এন্ড আপুনি হসাকে যিখিনি টিপছ দিলে আজি বা আপোনাৰ ষ্টৰিবোৰ যি শেয়াৰ কৰিলে আমি বহুতখিনি শিকিব পাৰিছো মই আশা কৰোঁ আমাৰ অডিয়েন্সখিনি বহুত ভাল পাইছে কমল সবেই জানে মই অলপ ফৰাই দিলোঁ মনত পেলাই দিলোঁ বুষ্ট আপ কৰাটো আমাৰ কাম সো আপুনি ইয়াতে এড কৰিলে সেইখিনি আৰু বেছি ভাল হ'ব সমান যদি ইনস্পায়াৰ কৰিব পাৰিছে এক্স্যাক্টলি I think I wish everybody a great life yes great fitness lots of money happiness and cheers to you and your team Kamal thank you have been doing great work thank you so much sir you are like a pioneer in this industry please sir gymming and keep doing your good work thank you sir proud of you from your journey of life I am aware how you started yes and where you are now so very nice good job I wish good for all thank you so much for inviting yes amar goal gym বিষয়ে আপুনি কিবা এটা ধুনিয়া কথা it's the most happening place in Gauhati yaar fitness choro I mean there is life in goal gym I feel when we used to hit very regularly yes there was a huge team of people we were looking forward yes I had lots of friends Nekib বহুত এটা gang asile dangor yes my doctor friends asile kisuman so we had a great time yes at least 6-7 years to my continuously right very nice place very strategically located yes everybody can come easily here parking is good moi ahi bhal paur actually আমাৰ ডিৰেক্টৰ ৰাজীৱ স্যাৰ স্বস্তিকা মেম সঞ্জীৱ স্যাৰ তেওঁলোক বহুত ধুনীয়াকৈ লাগি থাকে আমাৰ জিমটোৰ লগত সো হেতু কাৰণ আমি সাৰ্ভিসটো ইমান ধুনীয়াকৈ দিব পাৰিছো আৰু কিছুমান নতুন জিম বহুত ভাল আহিছে মই কিন্তু হিমান বেছি গৈ পোৱা নাই কিন্তু মই শুনো আৰু ভাল জিম আছে সব গোল জিমত মই ভাল পাইছিলো মই বিৰাট ভাল পাওঁ থ্যাংক ইউ স্যার once again thank you so much আকৌ লগ পাম yeah sure sir